শ্রীকৃষ্ণ গীতা মঙ্গলাচরণ দুলৰী কৃষ্ণ। প্ৰথমে গুৰুক নমস্কাৰ কৰোঁ, হিৰদিয়া চৰণত যাৰ উপদেশে জ্ঞানক প্ৰকাশে, গুচয় বিদ্যা জগত শুদ্ধ সত্ৰ মতি কৃষ্ণত ভকতি, পাদ পদ্মে নিঃসাজাৰ ছদ্মবেশ ধৰি মহাভাগৱত, লোকক কৰা নিষ্ঠাৰ কৃষ্ণ পাদ পদ্ম মকৰন্দ পানে, ভক্তি ভাৱে হুয়ামত্ৰ বাসুদেৱ বুদ্ধি হবাকে দেখয়, জ্ঞানৰ বুজিয়াত ৰামে কায় বাক্য মনে গুৰুৰ চৰণে, নতি কৰোঁ থাকি দূৰে চুম্বক মণিৰ সমীপক পায়া, লোহা যেন মতে ঘূৰে, মই কোন চাৰ কৃষ্ণক পাইবাৰ, যাহাৰ প্ৰসাদে জ্ঞান চৰণত নতি নচাৰু কমতি, ত্ৰাহি গুৰু ভগৱান, জয় জয় দেৱ চৰণে বন্ধু, নাৰায়ণ নিৰাকাৰ সুৰ নৰ মুনি ধ্যানত নপাৱে, ৰূপ দেখা নাহি যাৰ, ৰামে ছয় বুটা তৰ্কে বাদ কৰি মৰে, নপাৱয় পৰিচ্ছেদ সাক্ষাতে ব্ৰহ্মক কহিতে নপাৱে, সিহে মুখে কহে বেদ, আপোনাৰ মায়া আশ্ৰয় কৰিয়া, সংসাৰ জয় স্বামী, যত চৰাচৰ ব্ৰহ্মা মহেশ্বৰ, সবাহাৰে অন্তৰ্যামী, মৎস্য কুৰ্ম আদি যত অৱতাৰ, ঈশ্বৰৰ বংশনিষ্ঠ, বসুদেৱ ঘৰে ব্যক্ত হৈলাই আহি, সেহি পূৰ্ণ ব্ৰহ্ম কৃষ্ণ, হে নন্দ নন্দন জগত বন্দন, চৰণে শৰণ লৈলো, কৃষ্ণৰ পদৰ মধুলো আখে, হে ধনে বিক্ৰয় গৈলো, মিছে যে কহয় ভৱ দুখময়, চৰণে নেৰিউদায়া, চৌৰাশী নৰক গৃহে থাকি ভুঞ্জু, গুচায়ো
সংসাৰ মায়া ৰামে যিটো গৃহ বাস ভাজ্যাৰে খেদাখ কহিলো পৰম বাজ্যা বানৰ যেন নৰ্তকে নচাৱে স্বামী কন চাবে ভাজ্যা মোৰ পুত্ৰ দাৰ বস্ত্ৰ অলংকাৰ কেনমতে ভালে খাই ৰাত্ৰি দিনে মন কৈত পাইবু ধন এহি সমাধিতে যাই যিটো নাৰী ৰূপ যেন অন্ধকূপ আমি তাতে অন্ধমতি নৱগোটা দ্বাৰে মূত্ৰ শ্ৰেদ বহে তাহাতক ৰুহুৰতি এহি হোক ভাল থাকো চিৰকাল যেহন স্বপ্ন পৰায় সূৰ্যকান্তি যেন চন্দ্ৰৰশ্মি পাইলে সন্ধ্যা বেলা গলি যায় ৰাম শুনা সভাসদ মহাহাস্যস্পদ মুহিলে কিনো অজ্ঞানে জলমল দ্বাৰে দুয়োটা দুৰ্গন্ধ তভু তাকে সুখমানে পৰৰ জীৱ কবিহা কৰি আনি তাতে কৰ বহু ভোগ তাহাক লাগিয়া বাপ মাৱেৰে তেজয় বন্ধু বান্ধৱ স্নেহ মেলাল মুখে চুম্বি পিৱৈ অমৃত সমান জ্ঞানে কৰ্ণে কুত কথা জল্পিয়া কয় গুৰু মন্ত বুলি মানে মাংসতে অপৰ মাংস মিলা হয় দুখতে মানয় হিত অন্ধকাৰ প্ৰায় প্ৰৱৰ্তিবা যায় বিচাৰে বিপৰীত সংসাৰ স্বৰূপে গৃহ অন্ধকূপে তল গৈলো নিতে নিত কৃষ্ণৰ চৰণ সংসাৰ তৰণ ইটো কোন প্ৰায়শ্চিত্ৰ ইটো অধমক নামকন লাগে খন্দাইবু সংযম দ্বাৰে চিগালক লাগি সিংহকন লাগে কুকুৰে খেদাইতে পাৰে অপাৰ সংসাৰ সুখে শুৱে পাৰ যিটো স্মৰে ৰাম বাণী কাকক লাগিয়া সুবৰ্ণৰ ভাণ্ড যেন নকৰয় হানি ঈশ্বৰৰ নাম কেহুনুহে হম কেৱলে মুখৰ হেতু
স্মরণ মাত্রকে দহে নিরন্তরে পাতকৰ ধূমকেতু গীতাত আশ্ৰয় সৰ্বশাস্ত্ৰ অৰ্থ লৈ বাহাবি চাৰি চাই গীতা সমুদ্ৰত হান্থুৰ মেলিলো গুৰু কৃপা অল্প পাই ৰামিক জ্যোতি ব্ৰহ্মচাৰী গৃহীবান পস্থ চাৰিৰো আশ্ৰম ধৰ্ম চাৰিৰো লক্ষণ আচাৰ কহিবা যাৰ যেন মত কৰ্ম ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য শূদ্ৰ চাৰি বৰ্ণৰ আচাৰ যত কৰ্ম ক্ৰিয়া দান স্বধৰ্ম কহিবা ভক্তিৰো কহিবা ত্ৰ ৰাম সাংখ্য কৰ্ম যোগ অষ্টাংগ কহিবা প্ৰবৃত্তি নিৰ্বৃত্তি পথ জ্ঞান ভক্তি দুইৰো সমস্তে কহিবা দৈবীয়া খুৰীৰ মত ৰামে ন্যায় মীমাংসাৰ শ্ৰুতি পুৰাণৰো বেদান্তৰ যতনয় তন্ত্ৰয়াগমৰ বেদ হিৰো ভাগ গীতাত হবে আশ্ৰয় সগুণ নিৰ্গুণ সাকাৰ চিন্তন বৈৰাগ্যৰ যেন মত বন্ধমুক্ত জীৱ দেহাত্মা কহিবা সকাম নিষ্কামত ৰামে দেৱা খুৰে সিন্ধু মন্দৰ মথিলা যেন লক্ষ্মী ব্যক্ত ভৈলা সৰ্বশাস্ত্ৰ অৰ্থ গুৰু মন্ত ভাগ ভাৰতে কৃষ্ণ কহিলা ৰামে ব্যাস আদি কৰি যত ঋষিগণ শাস্ত্ৰ কহিলন্ত তান হবাৰো সংশয় হিয়েতেকে ছেদয় গীতাক কৰি প্ৰমাণ মাতৃষে জানয় কাৰ বীৰ্য পুত্ৰ যেন জানয় আনে ঈশ্বৰ মুখৰ যত বেদ বাক্য জানিবা কপাৰে কোনে শংকৰী ভাস্কৰী মত কয়ালচি টিকা চাহি হনুমন্ত হি আনন্দ গিৰিৰ সুবুধি নীতিক
টিকা চাৰিৰো জিগ্ৰাখী তত্ৰ ৰামে চাৰি টিকা চাই যিমানে বুজিলো মতি অনুসাৰে লৈলো কৃষ্ণ চৰণত হুয়ায় অনুগত শ্লোক ভাঙি পদ কৈলো শ্লোক অৰ্থ চাই পদ বঢ়া পাই নিন্দা নকৰিবা মোক দুৰ্ঘন সিদ্ধান্ত শংকাপদ কৈলো সবুধে বুজু কলো যিটো হনুমন্ত আপুনি মহেশ সৰ্বজ্ঞাতায়াতি ক্ষয় পূৰ্বাপৰজত দুৰ্ঘন সিদ্ধান্ত তেহে দিলানি যুগ যে ক্ৰেতাত ঈশ্বৰ কৃপাত অৰ্থ জানি মহাভাগে ইহি ভাষ্য হন্তে ভক্ত হনুমন্তে টিকা কৰিবন্ত পদ্মনেত্ৰ দল ভকত বৎসল ভক্ত বাক্য ৰাখি নিষ্ঠে দ্বাপৰ শেষত কলিৰ আদ্যত পাৰ্থক কহিলা কৃষ্ণে দেখা কেনে ভাব ভক্তিৰ প্ৰভাৱ যশোদা ব্ৰহ্মক বান্ধে ৰাধাৰ পাৱক হৃদিত ধৰিয়া গোপীক বহিলা কান্ধে কদম্বে চৰিলা হ্ৰদত পৰিলা দংখিলে ককালি বীৰে ভিত্ৰ বুলিত ভূ নিৰ্ভয় দিলন্ত প্ৰদচিহ্ন থৈলা ৰাম বস্ত্ৰক খুজিলা ধুৱা গালি দিলা প্ৰভুতাক কৃপা কৈলা চবৰে কমাৰি বস্ত্ৰ লৈলা কাঢ়ি মৰি চতুৰ্ভুজ হৈলা পন্থে যাইতে কুজি ৰাম কৃষ্ণ খুজি পিন্ধিল তাইৰ চন্দন সাক্ষাতে ব্ৰহ্মৰ বস্ত্ৰ ধৰিলে ক তাংক দিলায়ালিংগ জাতিত চণ্ডাল স্পৰ্শ যোগ্য নয়
যাক বোলে সৰ্বনৰে ভক্তিত বিক্ৰয় গৈলা দয়াময় হৰি থাকে তাৰ ঘৰে বনবাসে আছে ৰাজা যুধিষ্ঠিৰ ৰাজ্য বেৰি দুখ পাই যজুতে কহিষ্য সহিতে দুৰ্বাসা ভিক্ষা মাগিলন্ত যাই অন্ন দিবু মই মোৰ কিনো ভাগ্য স্নান কৰাৰি গণ দ্ৰৌপদী কবোলে দুৰ্বাসাই আহিল শীঘ্ৰে সাজ কৰায় দ্ৰৌপদী বোলয় মাগি অনা চাউল ইয়াগে ৰান্ধিবাৰি খাইলো জীৱায় অগ্নিদত্ৰ থালি গোটই আছে ধুই পখালিয়া থৈলো থালিনো ধুইলে মইনো ভুঞ্জিলে লক্ষ্যকে বুজাইতে পাৰো সৰহৰ সবন্ন যতে লাগয় ততে দিবা পাৰো অন্ন নপাইলে দুৰ্বাসা সাপত পাণ্ডুকুল ভস্ম যাই কৃষ্ণ ব্যৰ্তিৰে দুৰ্বাসা সাগৰে ত্ৰাণ কৰ্তা কোনো নাই ভক্তৰ সংশয় জানি কি পাময় তেখনে আখিয়া ভৈল কৃষ্ণ বোলে কিবা ভক্ষ দিতে পাৰা ভোষে মোৰ পান গৈল বুলন্ত দ্ৰৌপদী ইয়াগে ৰান্ধি খাই থালি পখালি থৈলো দুৰ্বাসাটো চাই তোমাৰ বাক্যত সমূলন চেতল গৈলো কৃষ্ণে বোলে কিবা থালিৰ কুশিত অন্ন লাগিয়াছে তাতে চাহিয়া দ্ৰৌপদীয়ে কয় অন্ন শাক আনি দিলা কৃষ্ণ হাতে ৰামে কৃষ্ণৰ সন্তোষে তলুইক সন্তোষ হেহি কনহাক খাই
নাই দুৰ্বাসা বুলন্ত এত মানে ক্ষুধা গুচি গ'লা কোন কাজে ইয়াক পাছ চাই সমস্তে পলাই শীঘ্ৰে অন্তৰিলা যে কতো বেলি মানে গুণীয়া পাৱন্ত দুৰ্বাসা যে মহাজ্ঞানী জানিলো সম্প্ৰতি প্ৰান্তপক প্ৰতি দুষ্ট ভৈলা কৃষ্ণ স্বামী হেনয় বন্ধুৰ কৰুণা সিন্ধুৰ চৰণে হৰণ লৈলো কৃষ্ণ সেৱকৰ পদ ধূলি লয়া মই কীট ভৈলো ইয়ে ৰামে গীতা শাস্ত্ৰ খান সমুদ্ৰ সমান তভুগ্ৰহ কৈলো ইয়াতি যদিশ্য ব্ৰহ্মক যেন পাইবে খোজে যুগয়া ৰম্ভিয়া জ্যোতি যদি সাংগে পূৰ্ণ কলিতে নপাৰে ঈশ্বৰ তহুকমতি যেন গ্ৰংগা যাত্ৰী পথে প্ৰাণয়েৰে প্ৰভু পাৱে তীৰ্থ গতি গোবিন্দ মিছে কয় তেজিয়া সংশয় ৰাম কৃষ্ণ মুখে স্মৰা সংগে আছে কাল এৰায়াল জাল সুখে সংসাৰ কতৰা কৃষ্ণ।